গাইজ ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ইডু আজি আমি আলোচনা করিম এটা মোস্ট ইম্পর্টেন্ট টপিকস অর্গানাইজিং অফ টিচিং অর্গানাইজিং অফ টিচিং অর অল মেথডস অর আলোচনা করিম লগতে কিছুমান কুয়েশ্চন বিষয়েও আলোচনা করিম গতিকে জি হকলে ভিডিওটি স্কিপ নকর কই সব হেই হকলে মেথডস অর উপর জি কোনো কুয়েশ্চন আইলে এক সেকেন্ড দিব পারিবো গতিকে বলক আমি আমার পার্টুলে আগবাড়ো প্রথমতে চাওক মেথডস অফ টিচিং অর অৰ্থাৎ যিং অৰ্গানাইজিং অৱ টিচিং আছে সেই অৰ্গানাইজিং অৱ টিঙৰ কিছুমান মেথড আছে সেই মেথডৰ বিষয়ে মেথড বিলাকৰ হ'ল লেকচাৰ মেথড লেকচাৰ মেথডটো লেকচাৰ মেথডটো মেথডটোক অসমীয়াত বক্তৃতা পদ্ধতি বুলি কোৱা হয় এতিয়া লেকচাৰ মেথডৰ যিটো লেকচাৰ শব্দ আছে সেই লেকচাৰ শব্দটো লেকচাৰ শব্দটো ক'ৰ পৰা আহিছে লেটিন শব্দ লেকচাৰৰ পৰা আহিছে আৰু লেকচাৰৰ পৰা আহিছে লেকচাৰৰ অৰ্থটো হ'ল টু ৰিড এলাউড অৰ্থাৎ টানকৈ পঢ়া গতিকে প্ৰথম কুৱেশ্যন আহিব পাৰে লেকচাৰ শব্দটো ক'ৰ পৰা আহিছে লেটিন শব্দৰ পৰা আহিছে আৰু লেটিন শব্দটো কি লেকচাৰ আৰু ইয়াৰ অৰ্থ কি টু ৰিড এলাউড এইখিনি আমি জানিব লাগে তাৰপিছত আমি জানিব লাগিব যে লেকচাৰ যিটো পদ্ধতি বা মেথড সেই পদ্ধতিটো হ'ল আটাইতকৈ পুৰণি এটা পদ্ধতি পৰীক্ষাত আহিব পাৰে যি তলৰ কোনটো আটাইতকৈ পুৰণি পদ্ধতি তেতিয়া আপোনালোকে লেকচাৰ মেথড য'ত থাকিব তাত আপোনালোকে ক্লিক কৰি দিব তাৰপিছত চাওক শিক্ষক কেন্দ্ৰিক অৰ্থাৎ লেকচাৰ মেথডটো শিক্ষক কেন্দ্ৰিত য'ত শিশুসকল নিষ্ক্ৰিয় হৈ থাকে শিক্ষকে যিকোনো কথা লেকচাৰৰ জৰিয়তে বুজায় ইয়াত শিশুৰ কোনো ৰোল নাথাকে তাৰপিছত লেকচাৰ মেথডৰ আৰু এটা নাম আছে সেই নামটো মনত ৰাখিব চক এণ্ড টক মেথড বুলি কোৱা হয় অৰ্থাৎ লেকচাৰ মেথডক চক এণ্ড টক পৰীক্ষা যদি আহে চক এণ্ড টক মেথড বুলিলে কোনটো মেথডৰ লগত জড়িত বা চক এণ্ড টক মেথড কোনটো মেথডৰ লগত ৰিলেটেড তেতিয়াহ'লে চক এণ্ড টকটো আপোনালোকৰ লেকচাৰ মেথডৰ লগত জড়িত থাকিব আৰু এই মেথডত শিশুসকল কি থাকে পেচিভ হৈ থাকে নিষ্ক্ৰিয় হৈ থাকে শিশুসকলৰ কোনো কি ভূমিকা নাথাকে অৰ্থাৎ শিশু নিষ্ক্ৰিয় শ্ৰোতা যত শিক্ষকসকল কি হয় এক্টিভ বা সক্ৰিয় হিচাপে থাকে এই মেথডটোৰ কিছুমান কি আছে গুণ আছে আৰু কিছুমান দুখ আছে আমি জানি লওঁ যে এই মেথডটোৰ গুণৰ ভিতৰত কি পৰিব গুণৰ ভিতৰত পৰিব ইয়াৰ যি ই হায়াৰ ক্লাছ ৰিলেটেড অৰ্থাৎ ই উচ্চ পৰ্যায়ৰ যিবিলাক ছাত্ৰ উচ্চ শ্ৰেণীৰ যিবিলাক ছাত্ৰ বা হায়াৰ ক্লাছ যিবিলাক ছাত্ৰ সেই ক্লাছৰ শিশুসকলক বুজাবৰ কাৰণে বা ছাত্ৰসকলক বুজাবৰ কাৰণে এই মেথডটো অতি দৰকাৰী বা প্ৰয়োজনীয় যেনেকৈ কলেজ বা ইউনিভাৰ্চিটি সাধাৰণতে এই মেথডটো কি কৰা হয় লেকচাৰ মেথডটো বেছিকৈ ব্যৱহাৰ কৰা হয় তাৰ সহায়ত কি হয় যে সময় কম লাগে অৰ্থাৎ টাইম ৱেষ্ট কম হয় তাৰপিছত ইয়াৰ এটা তার পিছত ইয়াৰ কিছুমান ডিমেৰিটচ আছে মেৰিটচৰ পিছত ভিতৰত দুটা মেৰিজ পালো যে আপোনালোকে চালে মই কলো আপোনালোক আৰু এতিয়া আমি শিকিম ডিমেৰিটচ এই মেথডটোৰ কিছুমান দুখ আছে দুখটো হ'ল এক নম্বৰ কথা হ'ল যে আমাৰ যিটো আচলতে ওৱানৰ পৰা লৈ আমাৰ এল পি বা এম ই যিটো টেট সেই টেটৰ কাৰণে আমি বিশেষকৈ আমি অধ্যয়ন কৰিব লাগে আৰু পৰীক্ষাত সেইবিলাকৰ ওপৰতে আমি বেছি ফ'কাছ কৰিব লাগে গতিকে আমাৰ কুৱেশ্যনটো কুইচন বিলাক অলপ ছাইল চেণ্ট্ৰিক হ'ব আৰু কি হয় এই মেথডৰ ওপৰত যদি কুৱেশ্যন আহে তাত আমি ফকাছ কি কৰিব লাগিব কোনটো শিক্ষক কেন্দ্ৰিক আৰু কোনটো শিশুকেন্দ্ৰিক সেইবিলাক কথা ভালকৈ জানিব লাগে গতিকে লেকচাৰ মেথডটো কি শিক্ষক কেন্দ্ৰিক অৰ্থাৎ এইটো ডিমেৰিটছ এই মেথডর ডিমেট কি শিক্ষক কেন্দ্রিক ই শিশু কি করে বেশি সক্রিয়তার সহায় থাকিবলৈ সুবিধা নিদে ই ইয়াত কি থাকে শিশু নিষ্ক্রিয় হয়ে থাকে অর্থাৎ পেসিভ হয়ে থাকে শিশুর কোনো ভূমিকা না থাকে আর বিং অর্থাৎ এই মেথডত যদি টিচিং করে শিক্ষক ওয়ানর এইট লোক যদি লেকচার মেথডত শিকা হয় তো শিশু সকল কি হয় বৰিং হয় আৰু এই পদ্ধতিটোক অৰ্টকৃতিক পদ্ধতি বুলি কোৱা হয় অৰ্থাৎ চৈৰেচাৰি অৰ্থাৎ চৈৰেচাৰি শব্দটো আপোনালোকে বুজি পাইছে য'ত শিক্ষকৰে কি থাকিব অধিকাৰ থাকিব যেন শিক্ষকে যিটো দিব সেইটো কৰিব লাগিব শিক্ষক শিশুৰ কোনো ধৰণৰ অধিকাৰ বা ভূমিকা নাথাকিব শিক্ষকৰ মতে কি হ'ব পাঠদান হ'ব গতিকে এইখিনি গম পালে যে লেকচাৰ মেথডৰ লেকচাৰ শব্দটো লেটিন শব্দৰ পৰা আহিছে লেকচাৰৰ পৰা যাৰ অৰ্থ ৰিড এলাউড আৰু এই আটাইতকৈ পুৰণি পদ্ধতি আৰু এইটো শিক্ষক কেন্দ্ৰিক য়াকেণ্টক মেথড বুলি কোৱা হয় এই মেথডটোক কি অটকেট্রিক বা স্বৰাচাৰী পদ্ধতি তাৰপিছত আমি মেথডটো চাওঁ হ'ল প্ৰজেক্ট মেথড অৰ্থাৎ প্ৰকল্প পদ্ধতি বুলি কোৱা হয় এই প্ৰকল্প পদ্ধতিৰ প্ৰকল্প পদ্ধতিৰ যিটো উদ্ভাৱক আছিল যিজন উদ্ভাৱক আছিল অৰ্থাৎ প্ৰকল্প পদ্ধতিৰ যিজনে ডেভলপ কৰিছিল তেওঁৰ নাম হ'ল কিলোপেট্ৰিক মনত ৰাখিব ইম্পৰ্টেণ্ট হয় যে কিলোপেট্ৰিকে প্ৰজেক্ট মেথড কি কৰিছিল ডেভেলপ কৰিছিল তাৰপিছত প্ৰজেক্ট মেথডটো শিশুকেন্দ্ৰিক অৰ্থাৎ শিশু ইয়াত সক্ৰিয় হৈ থাকে যেনেকৈ লেকচাৰ মেথডত শিক্ষক সক্ৰিয় আছিলে কিন্তু প্ৰজেক্ট মেথডত শিশুসকল কি সক্ৰিয় অৰ্থাৎ শিশুকেন্দ্ৰিক শিশুৰ ওপৰত নিৰ্ভৰ কৰা কৰে গোটেই টিচিং মেথডটো তাৰ পিছত শিক্ষক ফেচিলিটেটৰ বা নিৰ্দেশক্ট মেথডত শিক্ষক ফেচিলিটেটৰ বা নিৰ্দেশকে গঢ়ি দিয়ে আৰু কিছুমান ক্লো দিয়ে বা ইহঁতক স্কেপ হল্ডিং দিয়ে বা ছাপৰ্ট কৰে কিন্তু গোটেই লাৰ্ণিং প্ৰচেছটো শিশুৱে নিজে নিজেই কৰে শিক্ষক ইয়াত কি কলে কি কৰে মাত্ৰ সুবিধা এটা শিশুসকলক সুবিধা প্ৰদান কৰে ইয়াৰ বাহিৰে শিক্ষকসকলৰ কোনো ভূমিকা নাই অৰ্থাৎ শিশুসকল কি ইয়াত শিশুসকল কি সক্ৰিয় শ্ৰোতা যত শিক্ষকসকল নিষ্ক্ৰিয় শ্ৰোতা তাৰপিছত এই পদ্ধতিটোক ডেম'ক্ৰেটিক পদ্ধতি বুলি কোৱা হয় অৰ্থাৎ গণতান্ত্ৰিক পদ্ধতিত ডেম'ক্ৰেটিক শব্দটো গম পাইছে য'ত শিশুৰ অধিকাৰ থাকিব শিশুৱে নিজৰ ইচ্ছামতে পঢ়িব পাৰিব ইয়াত শিক্ষকৰ কোনো অধিকাৰ নাথাকে বা শিক্ষকৰ অধিকাৰ থাকিব কি অধিকাৰ থাকিব খালী ফেচিলিটেটৰ হিচাপে থাকিব বা কমিউনিকেটর বা নির্দেশক নক এই বিলাকত এই বিলাক রোল কৰিব কিন্তু শিশু সকলে কি কৰিব সম্পূর্ণ ভূমিকা অর্থাৎ সক্রিয় হয়ে থাকিব গতি পরীক্ষা প্রজেক্ট মেথড তো গণতান্ত্রিক পদ্ধতি হয়নে অটোক্রেটিক পদ্ধতি আপনাদের ডেমোক্রেটিক বা গণতান্ত্রিক পদ্ধতি লিখব আর প্রজেক্ট মেথডত শিশু সকল সক্রিয় শ্রোতা আর শিক্ষক কি নিষ্ক্রিয় শ্রোতা পৰীক্ষাত আহে আৰু ইয়াৰ মূল পইণ্ট কি এই পদ্ধতিটোৰ কি কৰিছিল উদ্ভাৱক আছিল কিলোপেট্ৰিক ইয়াৰ মেৰিটটো চাওক ইয়াত কি কৰে শিক্ষক শিশুসকলে কেনেকৈ শিকে যে শিশুৱে বাস্তৱ বাস্তৱ যি পৃথিৱীত কি কৰে নিজে নিজে শিকে বাস্তৱ পৃথিৱীত পৃথিৱীত শিশুৱে নিজে নিজে শিকে যত শিক্ষকে পৰিৱেশ তৈয়াৰ কৰি দিয়ে মাত্ৰ শিক্ষক কি কৰে এটা পৰিৱেশ তৈয়াৰ কৰি দিয়ে এটা ভাল পৰিৱেশ ক্ৰিয়েট কৰি দিয়ে য'ত শিশুৱে নিজে নিজে শিকে মাত্ৰ শিক্ষকে কি কৰে নিৰ্ধাৰক হিচাপে বা ফেচিলিটেটৰ হিচাপে সিহঁতক কি কৰে স্কেপ হোল্ডিং দিয়ে বা গাৰ্ড দিয়ে কিন্তু শিশুৱে নিজে নিজে শিকে ধৰি লওক প্ৰকল্প এটা দিয়া হৈছে যে বিছ প্ৰকাৰ বা বিছবিধ গছৰ নাম লিখি আনিব লাগে আৰু প্ৰতিটো গছৰ পাত তুলি আনিব লাগে গছৰ নামৰ বিপৰীতে পাৰ্টটো পেজ কৰি আনিব লাগে গতিকে এনে ক্ষেত্ৰত শিক্ষকে কিছুমান যিবিলাক নীতি নিয়ম আছে সেই নীতি নিয়মবিলাক বুজাই দিব ক্লুবিলাক দেখুৱাই দিব কি হিচাপে কৰিব লাগিব আৰু বাকী গোটেই কামবিলাক শিশুৱে বাস্তৱ পৰিবহত নিজে নিজে কৰিব এইটো হ'ল প্ৰকল্প পদ্ধতি গতিকে ইয়াত কি কয় শিশুসকল কি সক্ৰিয় হৈ থাকে আৰু এইটো এটা গণতান্ত্ৰিক পদ্ধতি তাৰ পিছত পদ্ধতিটো হ'ল হিৰষ্টিক মেথড যাক আমি আৱিষ্কাৰমূলক পদ্ধতি বুলি কওঁ এই হিউৰিষ্টিক মেথডৰ যিটো হিউৰিষ্টিক ৱৰ্ড আছে সেই হিউৰিষ্টিক অৰ্ড কৰ পৰা আহিছে এটা গ্ৰীক শব্দ গ্ৰীক শব্দ হিউৰেছ কৰ পৰা আহিছে হিউৰেস্থ অৰ্থ হ'ল আই ফাইণ্ড আউট অৰ্থাৎ মই বিচাৰি পালো মই বিচাৰি পালোঁ ইয়াৰ অৰ্থ হ'ল মই বিচাৰি পালোঁ আৰু হিউৰিষ্টিক মেথডৰ যিটো যিজন উদ্ভাৱক আছিলে ডেভলপ কৰিছিল যিজন ব্যক্তি তেওঁৰ নাম আছিল এ চি আৰ্মং অৰ্থাৎ আৰ্মষ্টঙে হিউৰিষ্টিক মেথড টিকি কৰিছিল উদ্ভাৱন কৰিছিল ইয়াৰ কিছুমান ফিচাৰ আমি চাই লওঁ যে এই পদ্ধতিত এই পদ্ধতিটো শিশুকেন্দ্ৰিক পদ্ধতি অৰ্থাৎ চাইল্ড চেণ্ট্ৰিক এটা মেথড হয় হিউৰিষ্টিক পদ্ধতি য'ত শিক্ষক মাত্ৰ কি হয় নিৰ্দেশক হিচাপে থাকে ই হ'ল এটা ড্ৰেমক্ৰেটিক পদ্ধতি অৰ্থাৎ গণতান্ত্ৰিক পদ্ধতি শিশুৱে পৰিৱেশত নিজে নিজে শিকে য'ত শিক্ষক মাত্ৰ ফেচিলিটেটৰ ইয়াতো প্ৰকল্প পদ্ধতিৰ নিচিনাই শিশুৱে নিজে নিজে শিকিব আৰু শিক্ষকে মাত্ৰ কি কৰিব সিহঁতক সুবিধা দিব আৰু গাইড কৰিব আৰু নিৰ্দেশনা দিব কেনেকৈ কি কৰিব লাগিব কিন্তু গোটেই টিচিং প্ৰচেছটো বা লাৰ্ণিং প্ৰচেছটো শিশুৱে নিজে নিজেই কৰিব তাৰপিছত এই মেথডৰ ওপৰত কমেণ্টছ কৰিছিল দুজন ব্যক্তিয়ে কি কৰিছিল পলাৰ আৰু ডেংকাৰ নামৰ দুজন ব্যক্তি আছিল পলাৰ আৰু ডেংকাৰ সেই পলাৰ আৰু ডেংকাৰে কি কৈছিল এই পদ্ধতিটোক সমস্যা সমাধানৰ পদ্ধতি বুলি কৈছিল পৰীক্ষাত কেতিয়াবা আহিব লাগে কি আহিব পাৰে হিউৰিষ্টিক পদ্ধতি কোনে সমস্যা সমাধানৰ পদ্ধতি বুলি কৈছিল পলাৰ আৰু ডেংকাৰ মনত ৰাখিব গতিকে কি চালে যে লেকচাৰ মেথডটো হ'ল টিচাৰ চেণ্টাৰ প্ৰজেক্ট মেথড আৰু হিৰিষ্টিক মেথড দুয়োটাই হল ছাইলছ চেণ্টাৰ য'ত শিশুসকলৰ ভূমিকা যথেষ্ট থাকে বা সম্পূৰ্ণ সম্পূৰ্ণভাৱে সক্ৰিয় হৈ থাকে য'ত শিক্ষকসকল মাত্ৰ নিৰ্দেশক হিচাপে থাকে ইয়াৰ পিছত আমি পিছৰ মেথডটো চাওঁ ডেমনষ্টন মেথড অৰ্থাৎ প্ৰদৰ্শনমূলক পদ্ধতি প্ৰদৰ্শন শব্দটোৰ পৰা গম পাইছে যে প্ৰদৰ্শন কৰি দেখুৱাব লাগিব অৰ্থাৎ দেখুওৱা আমি জানি লো যে মেথডৰ যেটো যেমন্টেশন ওয়ার্ড আছে সেই ডেমনস্ট্রেশন এটা লেটিন শব্দ আর লেটিন শব্দ কোনটো কোন লব্দের আসে ডেমস্ট্রে ডেমস্ট্রে শনিম সেনিম শব্দৰ পৰা আহিছে আর ইয়ার অর্থটো জানিব লাগে ইয়ার অর্থটো হল টু ইন্ডিকেট বা টু পয়েন্ট আউট অর্থাৎ নির্দেশনা দিয়া এই কথাখানি বেসিক আৰু গুৰুত্বপূৰ্ণ মনত ৰাখিব তাৰ বিষয়ত ইয়াৰ উদ্ভৱ কেজন আছিল ডেভেলপ কৰিছিল কোনে ডেভেলপ কৰিছিল ডক্টৰ શ્રીমান এ নেপ ডক্টৰ શ્રીমান এ নেপ নামৰ ব্যক্তিজনে কি কৰিছিল ডেমোনষ্ট্ৰেশ্বন যিটো পদ্ধতি হেই পদ্ধতিটোকে কৰিছিল ডেভেলপ কৰিছিল পৰীক্ষা তাহিবো পাৰে ডেমোনষ্ট্ৰেশ্বন পদ্ধতিৰ উদ্ভৱক কোন ডক্টৰ શ્રીমান এ নে তাৰপিছত এই পদ্ধতিটো সাধাৰণতে কি হয় শিক্ষক কেন্দ্ৰিক কাৰণ এই পদ্ধতিটোত কি কৰে শিক্ষকে ডেমনষ্ট্ৰেশ্যন কৰি দেখুৱাব লাগে য'ত শিশুসকলে নিষ্ক্ৰিয় শ্ৰোতা হিচাপে চাই থাকে বা শুনি থাকে গোটেই ৰোলটো কি কৰে শিক্ষকে কৰিব লাগে গতিকে ই এটা শিক্ষক কেন্দ্ৰিক পদ্ধতি আৰু ইয়াক আমি অটোক্ৰেটিক পদ্ধতি বুলি কওঁ শিক্ষকে প্ৰদৰ্শন কৰি শিকায় ইয়াত শিক্ষকে প্ৰদৰ্শন কৰি শিক্ষাই শিশুসকল নিষ্ক্ৰিয় হৈ শুনে বা চাই বিজ্ঞান শিক্ষাদাৰৰ লগত বেছি জড়িত অৰ্থাৎ যিটো ডেমনষ্ট্ৰেচন মেথড আছে বা প্ৰদৰ্শনমূলক পদ্ধতি সেই পদ্ধতিটো বেছিকৈ বিজ্ঞান শিক্ষাদাৰৰ লগত জড়িত তাৰপিছত কিছুমান মেথডৰ বিষয়ে মই কওঁ এইবিলাকৰ পৰা কেতিয়াবা কোনে ডেভলপ কৰিছিল তাৰ ওপৰত কুৱেশ্যন আহে দ্য ডিছকভাৰী মেথড ডিচকভাৰী মেথড অৰ্থাৎ ডিচকভাৰী মেথডৰ উদ্ভাৱক বা ডিজাইনৰ ডিজাইন কৰিছিল ব্ৰোনাৰে প্লে ওয়ে মেথড প্লেও মেথড অর্থাৎ খেল ধেমালির মাজারে যে শিক্ষা দিয়া হয় সেই শিক্ষা সেই মেথডটো উদ্ভাবন করেছিল ডব্লিউ কে ডব্লিউ কু কে করেছিল তারপর লার্নিং বাই ড্রয়িং মেথড সেই লার্নিং বাই ডিং মেথড খেলার মাধ্যমে যুক্ত শিক্ষা বা হাতে কামে করা যা শিক্ষা তাক কি কৰিছিল ডেভেলপ কৰিছিল জন দিয়ে আর এই তিনটা মেথডে কি চাইল সেন্ট্রিক মেথড বা ডেমোক্রেটিক মনে রাখব ডিসকভারি মেথড ইয়াত কেন্দ্রিক বা শিশে গোটাই ভূমিকা পালন করে শিক্ষক সকলে কি করে মাত্র ইয়াত ফেসিলিটর হিসাবে থাকে তিনটা পদ্ধতি ডিসকভার ওয়ে মেথড লার্নিং বাই ডিং মেথড সেই কারণে এই মেথড দুটা টিচার সেন্ট্রিক নহয় চাইল্ড সেন্ট্রিক হয় আর ডেমক্রেটিক তারপর কুয়েশন মেথড যুক্ত আছে কুইশন প্রশ্ন পদ্ধতি হয় তার উদ্ভাবন করেছিল বদ্ভাবকাশি প্লে টু কুইশন এনসাৰ মেথড ইয়াৰ উদ্ভাৱক আছিল চক্ৰেটিছ মনত ৰাখিব কুইশন মেথড অনলি কুইশন মেথড টু আৰু কুইশন এনসাৰ মেথড টু চক্ৰেটিছে কি কৰিছিল উদ্ভাৱন কৰিছিল গতিকে গোটেইখিনি মেথডৰ বিষয়ে শিকিলে এতিয়া আমি দুটামান কুইশ্যন কৰো প্ৰথম কুইশ্যনটো হ'ল তলৰ তলৰ কোনটো চৰে পদ্ধতি অৰ্থাৎ কোনটো অটোক্ৰেটিক দুই ধৰণৰ মেথড আছে এটা হ'ল অটোক্ৰেটিক এটা হ'ল ডেম'ক্ৰেটিক আমাৰ চৰে অৰ্থাৎ চৰে মহল অটোক্ৰেটিক অৰ্থাৎ কোনটো আমাৰ যি কেইটা মেথড তলত দিয়া থাকিব কোনটো চেৰে চৰিয়ে আমি ইণ্ডিকেট কৰিব লাগে বা ফাইণ্ড আউট কৰিব লাগে ইয়াত চাওক অপশ্যনত আছে প্ৰকল্প পদ্ধতি আৱিষ্কাৰমূলক পদ্ধতি বিশ্লেষণ পদ্ধতি প্ৰদৰ্শনমূলক পদ্ধতি চাওক প্ৰকল্প পদ্ধতিটো প্ৰকল্প পদ্ধতিটো শিশুকেন্দ্ৰিক এটা পদ্ধতি য'ত শিশুসকলক কি কৰে শিশুসকলে সক্ৰিয় হিচাপে থাকে য'ত শিক্ষকে মাত্ৰ কি কৰে নিৰ্দেশক হিচাপে থাকে বা ফেচিলিটেটৰ হিচাপে থাকে সিহঁতে পৰিৱেশৰ পৰা নিজে নিজে বাস্তৱ পৃথিৱীত শিকে তাৰপিছত আৱিষ্কাৰমূলক পদ্ধতিটোক হিউৰিষ্টিক পদ্ধতি বুলি কোৱা হয় যাক ডেভেলপ কৰিছিল আৰ্মঙে আৰু এই পদ্ধতিটো প্ৰকল্প পদ্ধতিৰ দৰে য'ত শিশুসকল সক্ৰিয় হৈ থাকে গতিকে এইটো এটা ডেমক্ৰেটিক এইটো এটা ডেমক্ৰেটিক বিশ্লেষণ পদ্ধতি হল এনালাইসিস মেথড এনালাইসিস মেথডতো কি করে ছাত্র ছাত্রী সকল কি করে কিছু চিন্তা চর্চা হয় অর্থাৎ কি করা হয় গোটেই টিচিং মেথড কি করা হয় শিশুস ইনভলভ হয়ে থাকে গতি ইউ এটা ডেমোক্রেটিক এট ডেমক্রেটিক এই ডেমোক্রেটিক এই ডেমোক্রেটিক গতি শুদ্ধ হব প্রদর্শনমূলক পদ্ধতি অর্থাৎ যুক্ত ডেমনস্টেশনমূলক পদ্ধতি সেটুকরি পদ্ধতি বা অটোক্রেটিক মেথড বলে কও কারণ এই পদ্ধতি শিক্ষকে নিজে নিজে কি করে শিক্ষকে কি করে প্রদর্শন করে দেখুয় যত শিশু হকলে নিষ্ক্রয় শ্রোতা হিসাবে শুনি থাকে বা চাই থাকে গদিকে প্রদর্শনমূলক পদ্ধতি হত্তু হল এটা কি স্বয়ংরে সারি পদ্ধতি তার বিষয়ত আপোনালোকৰ কারণে এটা কুয়েশ্চন এই কুয়েশ্চনটোৰ আনসার আপোনালোককে আপোনালোককে কমেন্টস বক্সত জনাও বুলি মই আশা থাকিল পক কুয়েশ্চনটো মই দিছো আপোনালোকক প্রদর্শনমূলক পদ্ধতিৰ উৎপাদক ইয়াক চাৰিটা অপশ্যন দিয়া আছে অৰ্থাৎ ডেমনষ্ট্ৰেচন মেথডৰ উদ্ভাৱন কোনে কৰিছিল মেথডটোৰ উদ্ভাৱক কোন আছিল ইয়াত অপশ্যন আছিল কিলোপেট্ৰিক ডক্তৰ ক্ৰীমান এনে প্লে টু আমষ্টন চাৰিটা অপশ্যন দিয়া আছে সদ্য অপশ্যনটো আপোনালোকে কমেণ্ট বক্সত জনাব গতিকে আজি এইখিনি থেংক ফৰ ৱাটিং